আমি বুঝিছো যে আমি এ পাঠক আসলে তো নহয় পাঠক আৰু পৃথিৱীৰ সৃষ্টি হৈছে ঘৰৰ দেউতাকে যেতিয়া অনুষ্ঠান এটা অনুষ্ঠিত কৰে তেতিয়া পৰিয়ালৰ সকলো সদস্যকে নিমন্ত্ৰণ দিবৰ কোনো প্ৰয়োজন নাথাকে সঁচাক সঁচা বুলি স্বীকাৰ কৰাটো কোনো একো ডাঙৰ কথা নহয় এয়াই হ'ল বাস্তৱ এয়া হ'ল সত্য হেল্ল' বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম আশা কৰোঁ ভিডিঅ'টো আজি সম্পূৰ্ণ শেষলৈকে চাব আৰু বহুত ধৰণৰ নতুন নতুন মানে কথা শুনিবলৈ পাব আপোনালোকে জানে অসমৰ বৰ্তমান নাগাৰাম সংঘৰ সভাপতি প্ৰাক্তন উপদেষ্টা ডাঙৰীয়াই হ'ল সৌ সিদিনা বৰপেটাত মানে বজালি ডিষ্ট্ৰিক্টত 39তম বাৰ্ষিক অধিৱেশনত কি ক'লে জানে তেখেতে অনুমান ক'লে যে তেখেতসকলে এতিয়া 30 বছৰ পিছুৱাবলৈ গৈ আছে কাৰণ নৱপ্ৰজন্মক দেখি তেখেতসকলৰ এটা কম্পেৰিছন আছে যিটো তেখেতসকলে এতিয়া ভুল স্বীকাৰ কৰি তেখেতসকলে নিজে বুজি পালে আৰু নৱপ্ৰজন্মৰ প্ৰতি কি আহ্বান জনালে এই সকলো সামৰি আজিৰ ভিডিঅ'টো আৰম্ভণি কৰিছোঁ গতিকে আহক তেখেতৰ মুখেৰে অকণমান আপোনালোকক শুনক নতুন প্ৰজন্মৰ যিখিনি নতুন প্ৰজন্মক দেখিলোঁ সঁচাকৈয়ে মই মোৰ মতে মই আকৌ আকৌ 30 বছৰ মই পিছুৱাই যাবলৈ মই ইচ্ছা কৰিছোঁ কাৰণ আমি বুজিছোঁ যে আমি এ পাঠক আচলতে নহয় পাঠক আৰু পৃথিৱীৰ সৃষ্টি হৈছে হ'লেও অসম নাগাৰা নাম সংঘৰ আজি মই সভাপতি হিচাপে মই এইখিনি ক'ব বিচাৰিছোঁ নতুনক বাদ দি যিহেতু সংস্কৃতি এটা আৱহমান ইয়াৰ গতি আছে গতিশীল নহয় ই যায়েই থাকিব গতিকে মই বিশেষকৈ নতুন প্ৰজন্মকহে মই আহ্বান জনাইছোঁ যিহেতু আজি নতুন প্ৰজন্মৰ যিখিনি নতুন প্ৰজন্মক দেখিলোঁ সঁচাকৈয়ে মই মোৰ মতে মই আকৌ আকৌ 30 বছৰ মই পিছুৱাই যাবলৈ মই ইচ্ছা কৰিছোঁ এনেকুৱা এটা মোৰ মনত ধাৰণা হৈছে এয়া নিশ্চয় আপোনালোকে শুনিলে সংস্কৃতি যিহেতু এটা আৱহমান মানে গতিশীল সময় গতিশীল সংস্কৃতিও গতিশীল গতিকে সময়ৰ হাতত ৰিফৰ্মেশ্যন মানে আহি যাব সেই কথাটো এতিয়া বুজি পালে দেৰিকৈ হ'লেও ধন্যবাদ ডাঙৰীয়া আপুনি যে বুজি পালে আৰু নতুন প্ৰজন্মক অৰ্থাৎ নৱপ্ৰজন্মক যে আপুনি গুৰুত্ব দিলে এই কথাষাৰ শুনি আমাৰ অসমৰ ৰাইজে খুবেই আচৰিত হ'ব আশা কৰোঁ আপোনালোকৰ নিশ্চয় আচৰিত হ'ব শুনি কাৰণ তেখেতে নিজে কৈছে প্ৰাক্তন উপদেষ্টা আৰু বৰ্তমানৰ সভাপতি নাগাৰাম সংঘৰ আৰু তেখেতে ক'লে আৰু ইতিমধ্যে তেখেতে বুজি পালে যে তেখেতসকলে 30 বছৰ পিছুৱাই যাবলৈ সেই অৰ্থাৎ পিছ পৰিবলৈ গৈ আছে সেই বস্তুটো গম পাই উপলব্ধি কৰি যে তেখেতসকলে নিজে আহ্বান জনালে নৱপ্ৰজন্মক তাৰ কাৰণে বহুত বহুত ধন্যবাদ এটা কথা হ'ল চাওক সৌ সিদিনা কৰিশ্মা নাথৰ লগত বহুত সংঘাত দেখা গৈছিলে আনকি এখেতো বহুত ধৰণৰ কথা কৈছিলে আপোনালোকক আগৰ ভিডিঅ'টোত নিশ্চয় চাব পাৰে তেখেতসকলৰ বক্তব্য বা এখেতৰো বক্তব্য মই নিশ্চয় আগবঢ়াইছিলোঁ আৰু আপোনালোকক ভিডিঅ' এটা উপহাৰ দিছিলোঁ সেই ভিডিঅ'টো খুবেই ভাইৰেল হৈছে আপোনালোকে চাব যদি চোৱা নাই আৰু আজিৰ নতুন কথা হ'ল কি যে তেখেতে নিশ্চয় গম পালে গম পাই এতিয়া নৱপ্ৰজন্মক আহ্বান জনাইছে কাৰণ এইকাৰণে গম পালে যে নৱপ্ৰজন্মক বা ঘাইকৈ কৰিশ্মা নাথক আমাৰ পাব্লিকে অৰ্থাৎ ৰাইজে ইমানেই মৰম দিলে ইমানেই মৰম দিলে যে এতিয়া এনেকুৱা হৈ গ'ল তেখেতৰ মৰম দেখি এখেতসকলে হতভম্ব হৈ গ'ল আচৰিত হৈ গ'ল কাৰণ ৰাইজেই যিহেতু ৰজা ৰাইজে যিহেতু নৱপ্ৰজন্মক আগুৱাই নিব ৰাইজে যিহেতু আমাৰ নাগাৰাম সংঘক আগুৱাই নিব গতিকে একজন দুজন ব্যক্তিটো কেতিয়াও নহ'ব আগুৱাই নিয়াটো ইউনিটি এটা লাগিব সকলোৰে এটা একতা লাগিব গতিকে তেখেতসকলে বুজি পাই কিনে এইখিনি আহ্বান জনালে ইয়াৰ লগতে আপোনালোকক জনাওঁ যে অন্য এজন বিষয়ববীয়া যিজনৰ নাম সুভাষ নাথ তেখেতেনো কি ক'লে অকণমান শুনকচোন যেতিয়া ঘৰৰ দেউতাকে যেতিয়া অনুষ্ঠান এটা অনুষ্ঠিত কৰে তেতিয়া পৰিয়ালৰ সকলো সদস্যকে নিমন্ত্ৰণ দিবৰ কোনো প্ৰয়োজন নাথাকে যিহেতু ঘৰত বাস কৰিছোঁ মুৰব্বী হ'ল দেউতা দেউতা পতা অনুষ্ঠানটোত ল'ৰা ছোৱালীক নিমন্ত্ৰণ দিয়াৰ কোনো কথা নাথাকে তেওঁলোকৰ দায়িত্ববোধ থাকিব লাগিব যোনে অহা নাই হয়তো কোনোবাই অসুবিধাত অহা নাই আৰু কোনোবাই যদি কিবা বেলেগ চিন্তা কৰি অহা নাই তেতিয়া তেওঁলোকৰ নিজৰ কথা আপোনালোকে ৰাইজে বিচাৰ কৰিব কাৰণ ঘৰত পতা অনুষ্ঠান দেউতাকে পতা অনুষ্ঠানত ল'ৰা ছোৱালীক নিমন্ত্ৰণ দিব লগা কথা নাই তেওঁলোকৰ নিজৰ দায়িত্ব আছে আমাৰ সদস্য আমি বিচাৰিছোঁ আমাৰ আৰু হাজাৰজন সদস্য আগবাঢ়ক আমাৰ এখন ঘৰ আমাৰ এখনতো কোনো ধৰণৰ ৰাজনীতিৰ পথাৰ নহয় এয়া চাওক আপোনালোকে নিশ্চয় শুনিলে দেউতাই পতা অনুষ্ঠান মানে ঘৰত যদি কিবা এটা অনুষ্ঠান হয় ল'ৰা ছোৱালী নিজে স্বেচ্ছা আহিব লাগে ছাপ'জ ধৰি ল'লোঁ এই ল'ৰাকেইজন এখন ঘৰৰ ধৰক 4 ল'ৰা 4খন ঘৰৰ সদস্য এওঁলোকে ছাপ'জ গুজৰাট মহাৰাষ্ট্ৰ বা অন্যান্য ঠাইত আছে এওঁলোকে যিহেতু থকা বুলি ধৰি ল'লোঁ ছাপ'জ বুলিয়ে কৈছোঁ দিয়ক এওঁলোকৰ ঘৰত যদি কিবা এটা অনুষ্ঠান হয় মাক দেউতাকে যদি ফোনত নজনায় এছ এম এছ কৰি নজনায় বা অন্যান্য নজনায় তেওঁলোকে সেই গুজৰাট মুম্বাই বা অন্যান্য ঠাইৰ পৰা তেওঁলোকে গম পাব নেকি যে ঘৰত কিবা এটা অনুষ্ঠান হ'ল হেল্ল' সুভাষ নাথ ডাঙৰীয়া আপোনাক কৈছোঁ আপোনাক আপোনাৰ কিবা সাম্যক জ্ঞান আছেনে আপুনি নাজানে এইখিনি কথা
যে ঘৰত অনুষ্ঠান হওক বা কিবা হওক, ল'ৰা ছোৱালী যদি বাহিৰত থাকে সুদূৰ দূৰত, আপুনি অকণমান হ'লেও ইনফৰ্ম কৰিব লাগিব, কাৰণ যিহেতু আপোনালোক একো একোজন মুৰব্বী হয়। মুৰব্বীৰ দায়িত্ব নাই নেকি নিজৰ ল'ৰা ছোৱালীক লৈ, নিজৰ ঘৰখনক লৈ? ল'ৰা ছোৱালীয়ে সকলো খেদি যাব নেকি? এইটো ভুল আপোনাৰ। গতিকে আপুনি অলপ চিন্তা কৰিব কথা কোৱাৰ আগত, আকৌ নিজকে অলপ চিন্তা কৰি কিনে কথাবিলাক ক'ব, কাৰণ সমাজত যাতে বেমেজালি নহয়। আপুনি নাভাবে যে আপুনি এজন বিষয়ববীয়া, এনেকুৱা বিষয়ববীয়া বহুত ডাঙৰ ডাঙৰ দেখিছোঁ যিবিলাকে নেকি সাধাৰণ সদস্যৰে বিচাৰ লয়। গতিকে আপুনি এবাৰ চিন্তা কৰক, আপুনি শুদ্ধ কথা ক'লে নে ভুল কথা ক'লে। আপোনাৰো আমি নাম চাওঁ, আপোনাক অপমান কৰা নাই দিয়ক, আপোনাক সমালোচনা কৰিছোঁ। সমান যোগ আলোচনা, সমান সমালোচনা। গতিকে সমালোচনা কৰিলে সকলোফালে সমানকৈ ক'ব লাগিব। ঠিক তেনেকুৱা আপুনি ইনডাইৰেক্টলি ক'ব গৈছে কাৰ কথা? কৰিশ্মা নাথৰ কথা। আপোনালোকে জানে কৰিশ্মা নাথৰ বিৰুদ্ধে কিমান আপোনালোকে প্ৰেছ মিট কৰিছে, কিমান কৰিছে, ক্ষমা খুজিব লাগিব, এঘৰীয়া কৰিব লাগিব, অন্যান্য কিমান ধৰণৰ কথা কৈছিল। কিন্তু কৰিশ্মা নাথে কিবা আপোনালোকৰ প্ৰত্যুত্তৰ বিশেষভাৱে দিছিল জানো? নিশ্চয় দিয়া নাই। তেওঁৰ কামত গতিশীল হৈ গৈ আছে, যিহেতু আজি প্ৰাক্তন উপদেষ্টাৰ লগতে বৰ্তমানৰ সভাপতি ৰামচন্দ্ৰ ভৰালী ডাঙৰীয়াই বুজি পালে, আপোনাৰ কাষত বহিয়ে তেখেতে ক'লে যে আমি এনেকুৱা অনুমান কৰিছোঁ ব্যক্তিগতভাৱে, তেখেতে কৈছে যে 30 বছৰ আকৌ পিছুৱাবলৈ গৈ আছে। আপুনি সেই কথাষাৰ কোৱাৰ পিছতো যে এই কথাষাৰ ক'লে, আপুনি কি অনুমান কৰিলে? আপুনি অনুভৱ নকৰিলেনে যে সঁচাকৈ তেখেতে কোৱা কথাষাৰ সঁচা? কাৰণ ৰাইজে যিহেতু ৰজা, ৰাইজে যদি আজি নৱপ্ৰজন্মক ভাল পাইছে, নৱপ্ৰজন্মৰ যদি নামবিলাক ভাল পাইছে বা ভাইৰেল হৈছে বা অন্যান্য দিশত আগুৱাই গৈছে, নৱপ্ৰজন্মক আঁকোৱালি লৈছে, আপোনালোকক কিয় নল'ব? আপোনালোকক অকণমান গতিশীল যিহেতু বুলি কৈছে সংস্কৃতি, গতিকে আপোনালোকক অকণমান গতি কৰিবলৈ শিককচোন। তেতিয়াহে সমাজখন বিশৃংখল নোহোৱাকৈ বা নাগাৰ নাম সংগত কোনো সংঘাত নোহোৱাকৈ আগুৱাই যাব। এদিন নহয় এদিন সেই সৌসিদিনা যেনেকুৱা সৌৰভজা ষ্টেডিয়ামত হৈ গ'ল আমাৰ বিহু ৱৰ্ল্ড ৰেকৰ্ড গিনিজ বুকত, ঠিক তেনেকুৱাকৈ আপোনালোকো আমি ভাবোঁ যে আপোনালোকো এই বিশ্বৰ দৰবাৰত আপোনালোকে নাগাৰ নাম সংগক একদিন নহয় একদিন আগুৱাই লৈ যাব পাৰিব। অসমৰ নাম বিশ্বৰ বুকুত জিলিকি থাকিব বা গিনিজ বুকত সোণালী আখৰে লিখা থাকিব। এইখিনি মোৰ ক'বলগীয়া আছিল, গতিকে আপোনালোকে অলপ চিন্তা কৰিব বুলি, আৰু ৰাইজে নিজে বিচাৰ কৰিব কোনটো ভুল কোনটো শুদ্ধ। আৰু এটা কথা মই একমত যে সভাপতি ডাঙৰীয়াই যে আজি পলমকৈ হ'লেও ভুল স্বীকাৰ কৰিলে, নিজকে মানে শুধৰণিৰ পথত আগুৱাই যোৱাৰ কথা স্বীকাৰ কৰিলে, সেইটোৰ কাৰণে তেখেতক বহুত বহুত ধন্যবাদ। যিহেতু নতুন প্ৰজন্ম ইয়াত আঁকোৱালি লৈছে নাগাৰা নাম, গতিকে আমি চাই পৰম সুখী হৈছোঁ আমি, কাৰণ আমি বুজিছোঁ যে আমিয়ে পাঠক আছিলোঁ এইটো নহয়, পাঠক আৰু পৃথিৱীত সৃষ্টি হৈছে। এয়া চাওক, আপোনালোকে নিশ্চয় শুনিলে সভাপতি ডাঙৰীয়া নিজে ক'লে যে তেখেতে নৱপ্ৰজন্মৰ নাগাৰা নাম চাই ইমানেই মানে আনন্দ, ইমানেই খুচি পালে, এনেকৈ ভাল লাগিছে, মানে আচৰিত। তেখেতে নিজে স্বীকাৰ কৰিলে, নিজে ক'লে যে নৱপ্ৰজন্মৰ নামত তেখেতে খুবেই ভাল এটা আশাৰ ৰেঙনি দেখিলে আৰু তেখেতে চাই ভাল পোৱা বুলি ক'লে। সঁচাক সঁচা বুলি স্বীকাৰ কৰাটো কোনো একো ডাঙৰ কথা নহয়, এয়াই হ'ল বাস্তৱ, এয়া হ'ল সত্য। কাৰণ সত্যক কেতিয়াও ঢাকি ৰাখিব নোৱাৰি। সূৰ্য যেতিয়া ওলায় হয়তো কলীয়া ডাৱৰে অলপ টাইম আৱৰি ৰাখিব, কিন্তু এনিটাইম নোৱাৰে, পোহৰ সকলোতে পৰিব। ঠিক তেনেকুৱা ঘটিছে নৱপ্ৰজন্মৰ লগত। সেয়েহে আজি ভৰালী ডাঙৰীয়া যে নিজ মুখে স্বীকাৰ কৰি তেখেতসকলে ক'লে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ, কাৰণ আপুনি বুজি পালে, এতিয়া নিজে স্বীকাৰ কৰিলে কথাটো, আমাৰ অসমৰ ৰাইজৰ মাজত বিভ্ৰান্তি নহয়, এতিয়া সকলোৱে আঁকোৱালি ল'ব, সকলোকে পুৰণা হওক নতুন হওক, কাৰণ আপোনালোকৰ মাজত এটা বুজাপৰা আহিছে সেই কথাটোক লৈ। এতিয়া বিচাৰক কৰিশ্মাৰ লগতে যাতে, অৰ্থাৎ নৱপ্ৰজন্মৰ লগতে যাতে পুৰণা যিবিলাক আমাৰ পাঠক পাঠিকা আছে তেখেতসকলকো যাতে নৱপ্ৰজন্মৰ ৰাইজে যাতে চিনি পোৱা হয়। সেয়া চাওক, কেইজনমান ল'ৰা আগবাঢ়ি আহিছে, তেওঁলোকো সুধি লওঁ ৰ'বচোন। অ' বাবত ক'ত যাবা তোমালোকে? ফুৰিব আহিছানে? মোক দেখি আহিছা, বোলে কি কৰি আছে পুখুৰী পাৰত নে কি? এয়া আপোনালোকে জানে মই যিহেতু গাঁৱত আহিছোঁ, গাঁৱত ভিডিঅ' বনাই আছোঁ বৰ্তমান। এওঁলোকে আহিছে যিহেতু নতুন ল'ৰা, মানে ডেকা ল'ৰা আৰু নৱপ্ৰজন্মৰ ল'ৰা, এওঁলোকক অকণমান সুধি চাওঁ এই নাগাৰ নামৰ বিষয়ে কিবা জানে বাবু? তোমালোকে নাগাৰ নামৰ বিষয়ে কিবা জানানে, শুনা পাইছানে? কি শুনা তোমালোকে নাগাৰ নামৰ? কৰিশ্মাৰ ভিডিঅ' নাম চোৱা তোমালোকে, কেনেকুৱা লাগে চাই? ভাল লাগে না? কৰিশ্মা ভাইৰেল হোৱাটো গম পোৱা নে তোমালোকে? কিহত ভাইৰেল হৈছিল? পেপে পেট ভাইৰেল হৈছে, এইটোও জানা? এয়া চাওক, আজিৰ নৱপ্ৰজন্ম পেপে পে মুখে মুখে এওঁলোকে, কিন্তু এওঁলোকক এটা নতুন কথা সুধিম, তেওঁলোকে জানে নে নাই সেই বস্তুটো জানিব বিচাৰিম। তোমালোকে ৰামচৰণ ভৰালী পাঠকৰ নাম শুনিছানে? নাগাৰ নামৰ যে একজন বিখ্যাত পাঠক আছে,
শুনা পোৱা নাই কি কোৱা তোমালোকৰ ওচৰৰে ঢুকা আমাৰ গাঁৱৰ ওচৰৰে ঢুকা ইয়াৰ পৰা 3 কিলোমিটাৰ মাত্ৰ গম পোৱা নাই তোমালোকে নাগাৰা নামৰ যে এজন বিখ্যাত মানে পাঠক আছে এই ৰামচৰণ ভৰালি বুলি ইমান ধুনীয়া ধুনীয়া নাম গায় এয়া দেখিলে আজি নৱপ্ৰজন্ম এওঁলোকে নাজানে নামেই শুনা পোৱা নাই বোলে নাগাৰা নাম সংঘৰ প্ৰাক্তন সভাপতি উপদেষ্টা অ' বৰ্তমানৰ সভাপতি ৰামচৰণ ভৰালি ডাঙৰীয়াৰ যিবিলাক আগত নাম গাইছিল এওঁলোকে হয়তো জন্ম পোৱা নাছিল এতিয়া তেওঁলোকে ছ'চিয়েল মিডিয়াত বা অন্যান্য যদিও জড়িত বিশেষভাৱে তেখেতসকলৰ বিষয়ে জানিব পোৱা নাই এয়া চাওক নৱপ্ৰজন্মই কিন্তু আজি কৰিশ্মা নাথক চিনি পাইছে এনেকুৱাই আগুৱাই যাওক কৰিশ্মা নাথ আকৌ কৰিশ্মা নাথৰ জৰিয়তে যাতে পুৰণা যিবিলাক পাঠক পাঠিকা তেওঁলোকে যাতে নতুনকৈ সমাজত চিনাকি হয় নৱপ্ৰজন্মৰ লগত সেই আশাৰে আজি এই ভিডিঅ'টো আগবঢ়াইছোঁ গতিকে কেনেকুৱা লাগিল বাবুহঁত ভাল লাগিল না বাবুহঁতৰ লগত অকণমান মোৰ চিনাকি হ'ল তুমি কাৰ ঘৰৰ মই অ' চৰফৰ ল'ৰা এজন পুতুলৰ ল'ৰা এজন আমাৰ এজন ডাঙৰ ভাইৰ ল'ৰা হয় ভতিজা হয় আৰু এইজনো এওঁ দুজনক চিনি পাইছে এই দুজনক চিনি পোৱা নাই কাৰণ গাঁৱত খুব কম আহোঁ বহুত দিনৰ মূৰত অহা যায় এওঁলোকেও হয়তো মোক চিনি পায় যদিও মই ভালদৰে চিনি পোৱা নাই সেইকাৰণে আজি এওঁলোকক সুধিব লগা হ'ল সেই একেই পৰিৱেশ কাৰণ নতুনক এৰি পুৰণা আগবাঢ়িব নোৱাৰে সেইকাৰণে সকলো লাগে সমিল মিল তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে বেছি দীঘলীয়া নকৰোঁ চাই কেনেকুৱা পালে জনাব লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা ভুল ভ্ৰান্তি হ'বলৈ ভাবে আপোনালোকৰ মাজৰে এজন বুলি ভাবি আঙুলিয়াই দিব বুলি আশা কৰিলোঁ আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই একেলগে চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক জয় অসম।